ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ মৃত্যুতিথি উপলক্ষে যি ধুনীয়া কাৰ্যসূচীৰে শিল্পী দিৱস উদযাপন কৰাৰ আয়োজন কৰিছে, তাতে আজি ৰূপকৰজনাৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰিবলৈ মোক আমন্ত্ৰণ জনাইছিলে। গতিকে এই চেগতে মই সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কামৰূপ জিলা সমিতি তথা গুৰেশ্বৰ আঞ্চলিক সমিতিৰ সমূহ বিষয়ববীয়া তথা কাৰ্যকৰ্তাসকলক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তামোলপুৰ জিলা সমিতিৰ উদ্যোগত আৰু গুৰেশ্বৰ আঞ্চলিক সমিতিৰ সহযোগত আজি গুৰেশ্বৰ বিষ্ণুপ্ৰসাদ ৰাভা ভৱনত আমি শিল্পী দিৱস অনুষ্ঠিত কৰিছোঁ। আৰু এই ৰূপকোঁৱৰগৰাকীৰ পুণ্যতিথিত আমি আজি প্ৰথমতে সংগঠনৰ পতাকা উত্তোলন, তাৰপিছতে বৃক্ষৰোপণ আৰু শিল্পীগৰাকীৰ প্ৰতিচ্ছবিত মাল্যৰ্পণ, ইয়াৰ পিছতে আজি আমাৰ এতিয়া বৰ্তমান সময়টোত আমাৰ চিত্ৰাংকন প্ৰতিযোগিতা আৰম্ভ হৈছে। আমাৰ পতাকা উত্তোলন কৰিছে আমাৰ তামোলপুৰ জিলা সমিতিৰ সভাপতি সন্মানীয় সীমান্ত বায়ন ডাঙৰীয়াই, ইয়াৰ পিছত বৃক্ষৰোপণ কৰিছে গুৰেশ্বৰ অঞ্চলৰ বিশিষ্ট কেইগৰাকীমান ব্যক্তিয়ে, তাৰপিছতে আমাৰ আজিৰ শিল্পীগৰাকীৰ প্ৰতিচ্ছবিত মাল্যৰ্পণ কৰিছে গুৰেশ্বৰ ৰাজচক্ৰৰ চক্ৰ বিষয়া মানস জ্যোতি বৰা ডাঙৰীয়াই। ইয়াৰ পিছতে অহাকালিলৈ আমাৰ কাৰ্যসূচী আছে জ্যোতি সংগীত প্ৰতিযোগিতা, জ্যোতি সংগীত প্ৰতিযোগিতাৰ পিছতে আমাৰ আধুনিক নৃত্য প্ৰতিযোগিতা, তাৰপিছতে আমাৰ সন্ধিয়া আমাৰ গুৰেশ্বৰ বা তামোলপুৰ জিলাখনৰ অন্তৰ্গত বিভিন্নগৰাকী শিল্পীক আমি সম্বৰ্ধনা জনাম এই অনুষ্ঠানতে। আৰু এই সম্বৰ্ধনাত আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ শিল্পীক আমি ইয়াত সম্বৰ্ধনা জনাম। ইয়াৰ পিছতে সন্ধিয়াৰ ভাগত আমাৰ ইয়াত অনুষ্ঠিত হ'ব এক সাংস্কৃতিক কাৰ্যসূচী। সাংস্কৃতিক কাৰ্যসূচীত গুৰেশ্বৰৰ স্থানীয় শিল্পী কেইগৰাকীমান শিল্পীয়ে ইয়াত গীত পৰিৱেশন কৰাৰ লগতে আমাৰ সুদূৰ গোলাঘাটৰ পৰা আমন্ত্ৰণ কৰি অনা আমাৰ মন মাধুৰ্য নামৰ শিল্পীগৰাকীয়ে আমাৰ ইয়াত গীত পৰিৱেশন কৰিব।